Hello students, yet ki dia ase question to soason prove that NCR plus NCR minus 1 equal to n plus 1 CR. Eto बहुत important question hai ha. Eto amak proof koribo lagibo. Left hand side to prothomte moi loi loisu. NCR mane ki already formula hai na n factorial by n minus r ki hobo factorial plus NCR minus 1 ekia hoy ase na NCR nisina hoy ase but n factorial jene sorry et r factorial ta hi jay na r factorial yat jeneke ki hobo r minus 1 factorial কি হৈ যাব n minus r minus 1 কি হ'ব ফেক্টৰিয়েল হৈ যাব হয় না যেনেকৈ ইয়াত n ফেক্টৰিয়েল r ফেক্টৰিয়েল n minus r ফেক্টৰিয়েল হয় তাৰ মানে n ফেক্টৰিয়েল r ফেক্টৰিয়েলৰ জাগাত r minus 1 ফেক্টৰিয়েল এটুক মাইনাস কৰি থাকে এটুক যেনেকৈ মাইনাস কৰি দিছে এটুক মাইনাস কৰি দিছো তাৰপিছত ইয়াত আকৌ এবাৰ এৰেঞ্জ কৰিলো r ফেক্টৰিয়েল n minus r ফেক্টৰিয়েল প্লাস n ফেক্টৰিয়েল r minus 1 ফেক্টৰিয়েল আৰু এটু কি হৈ যাব n minus r minus প্লাস 1 ফেক্টৰিয়েল ঠিক আছে তাৰ পিছত এতিয়া n ফেক্টৰিয়েল এটা মোক এটা কথা কোৱা n ফেক্টৰিয়েল একে হৈ আছে ন তেনেকৈ ইয়াত কমন ল'ব পাৰিম বাকি ইটাও কমন ল'ব পাৰিম কেনেকৈ ল'ব পাৰিম তাৰ কাৰণে মই এৰেঞ্জমেণ্ট কৰিব লাগিব ইয়াত চোৱাচোন r ডাঙৰ নে r minus 1 ডাঙৰ r ডাঙৰ গতিকে r টো r minus 1 লৈ লৈ যাব পাৰিম না r into r minus 1 ফেক্টৰিয়েল minus 1 টা কৰি দিলে হৈ যায় এতিয়া মোক এটা কথা কোৱা n minus r ডাঙৰ নে n minus r plus 1 ডাঙৰ n minus r plus 1 ডাঙৰ গতিকে ইয়াক মই ইয়ালৈ লৈ যাব পাৰিম নহয় গতিকে এইটো তেনেকৈ থাকক যোনটুক লৈ যাব নালাগে হেতুক তেনেকৈ থাকক যোনটু লৈ যাব লাগে তাকে চেঞ্জ কৰিবা ইয়াত যেনেকৈ r ক চেঞ্জ কৰিব লগা r into r minus 1 ফেক্টৰিয়েল এটো r minus 1 ফেক্টৰিয়েল নিচিনাই হৈ আছে এটুক চেঞ্জ কৰিব লাগিব ন ইনক্ৰিজ হৈ আছে ন এটুক ইয়ালৈ চেঞ্জ কৰি দিয়া কেনেকৈ চেঞ্জ কৰিবা n minus r plus 1 into n minus r plus 1 minus 1 ফেক্টৰিয়েল plus 1 minus 1 ফেক্টৰিয়েল minus 1 টা কৰি দিয়া ঠিক আছে এটা নেক্সট লাইন n ফেক্টৰিয়েল r into r minus 1 factorial into n minus r factorial আগৰ পাতি লওঁ হেতু n factorial by r into r minus 1 factorial into n minus r factorial plus n factorial এটো কি হ'ব r minus 1 factorial আছিল তাৰপিছত কি হৈ আছে n minus r plus 1 n minus r plus 1 into কি হ'ব n minus r plus 1 minus 1 plus 1 লিখিলো আগৰ লাইনটো n minus r plus 1 minus 1 factorial এতিয়া মই এটা কথা কওঁ ইয়াত plus 1 minus 1 কেনসেল হ'ব না obviously হ'ব হয় না তো থাকি যাব কি n factorial by r into r minus 1 factorial into n minus r factorial plus n factorial by r minus 1 factorial n minus r plus 1 into কি হৈ যাব ইয়াত n minus r factorial এটা আৰামসে কমন ল'ব পাৰিম না n factorial কমন লৈ লোৱা ইয়াৰ কি কমন ল'বা r minus 1 factorial কমন লোৱা আৰু ইয়াৰ কি কমন ল'বা n minus r factorial কমন লোৱা থাকি যাব কি ওপৰত 1 থাকিব আৰু তলত কি থাকিব 1 by r প্লাস ইয়াত কি থাকিব n factorial কমন ললো 1 থাকিব তাৰপিছত এটো r minus 1 factorial কমন ললো n minus r factorial কমন ললো n minus r plus 1 থাকি যাব না তাৰপিছত এতিয়া এই লাইনটো যেনেকৈ আছে তেনেকৈ লিখা এটো খিনি যেনেকৈ আছে তেনেকৈ লিখা n factorial r minus 1 factorial n minus r factorial তাৰপিছত এটো কি হৈ আছে 1 by r 1 by n minus r plus 1 মানে দিগদাৰ হ'ব বুলি আকৌ পাতি লৈছো এটো হা n factorial r minus 1 factorial n minus r factorial তাৰপিছত ইয়াৰ আকৌ LCM লো r into n minus r plus 1 তো কি হৈ যাব ওপৰত কি থাকি যাব n minus r plus 1 আৰু ইয়াত কি থাকিব r থাকি যাব প্লাস r minus r কেনসেল তাৰপিছত এটো n factorial by r minus 1 factorial আৰু এটো n minus r factorial আৰু ইয়াত কি থাকি যাব n plus 1 থাকি যাব r n minus r plus 1 ঠিক আছে এটা সব উছৰলৈ লৈ আহা n factorial into n plus 1 তাৰপিছত r minus 1 factorial n minus r factorial into r into n minus r plus 1 ঠিক আছে ওপৰত কি হৈ যাব n plus 1 into n factorial ঠিক আছে এটো উছৰলৈ লৈ আহা আৰু ইয়াৰ পৰা কোনটো লৈ আহিবা r into r minus 1 factorial আৰু এটো উছৰলৈ লৈ আহা n minus r factorial into n minus r plus 1 ঠিক আছে এটা এটো সোয়া n plus 1 into n factorial হৈ আছে হয় না
এতিয়া মোক এটা কথা কোৱা n plus 1 into n factorial হৈ আছে এটো কেনেকৈ লিখিব পাৰিবা n plus 1 into n factorial এত কি হৈ আছে n factorial হৈ আছে ন এটোক মই এটা কাম কৰাচোন n plus 1 minus 1 factorial এনেকৈ লিখি দিয়াচোন এনেকৈ লিখি দিয়া একে কথা ন তাৰপিছত এটো চোৱা r into r minus 1 factorial এটো কি হ'ব পাৰে r into লিখি দিয়া r into r minus 1 factorial ঠিক আছে তাৰপিছত আকৌ এপিনে n minus r plus 1 into n minus r factorial লিখি দিয়া into n minus r plus 1 into n minus r factorial ঠিক আছে তাৰপিছত এতিয়া এটো n plus 1 into n plus 1 minus 1 factorial ডাইৰেক্ট কি লিখিব পাৰিবা n plus 1 factorial লিখিব পাৰিবা নে যেনেকৈ চোৱা 7 into 6 factorial 7 পৰা 6 হলে কিমান কমিছে 1 কমিছে না ডাইৰেক্ট কি লিখিব পাৰা 7 factorial ইয়াৰ পৰা n plus 1 পৰা এখিনলে কিমান কমিছে -1 কমিছে ডাইৰেক্ট n plus 1 factorial r পৰা ইয়ালে কিমান কমিছে -1 কমিছে না therefore r factorial into n minus r plus 1 into n minus r factorial ইয়াৰ পৰা ইয়ালে কিমান কমিছে -1 কমিছে ন n minus r plus 1 factorial n minus r plus 1 factorial তে এটো এটা কোনটো ফৰ্মত আছে এটো এনেকৈ থাকক এটা RHS টো লৈ লো RHS টো কি আছিল n plus 1 cr n plus 1 cr এটা কেনেকৈ ভাঙিবা একে ncr ফৰ্মুলাতে ভাঙা n plus 1 factorial r factorial into n plus 1 minus r factorial একে হৈ আছে নে n minus r plus 1 n plus 1 minus একে কথা এলে আগলে লৈ আহা n plus 1 factorial একে ইয়াৰ নিচিনা বনাই দিয়া লাগিলে r factorial into n minus r plus 1 factorial একে হৈ গল না left hand side is equal to right hand side therefore LHS is equal to RHS proved ঠিক আছে ওকে আকবা কৈ দিছো বস্তুটো বাৰু ইয়াত কি কৈ আসলে NCR plus NCR minus 1 NCR কেনেকৈ ভাঙিলো n factorial r factorial n minus r factorial এটো ফৰ্মুলা হয় NCR minus 1 কেনেকৈ ভাঙিলো n factorial r জাগাত r minus 1 factorial এটো এটো যেনেকৈ মাইনাস কৰি দিছে ইয়াত এটো এটো মাইনাস কৰি দিবা এটো এনেকৈ তাৰপিছত এটো এনেকৈ হৈ গল তাৰপিছত এতিয়া r টো কোলে ভাঙিবা r minus 1 লকে ভাঙা কাৰণ r টো ডাঙৰ হয় না r টো ডাঙৰটো সৰুতে ভাঙা r টো r minus 1 factorial লে ভাঙা এই দুটা ভিতৰত কোন ডাঙৰ এটো ডাঙৰ গতিকে এটো কিয়ালে ভাঙিবা এটো যেনেকৈ আছে তেনেকৈ থাকক এটো n minus r plus 1 into n minus r plus 1 minus 1 factorial হৈ গল হয় না এটো ইয়ালে ভাঙি দিয়া এটো ইয়াৰ লগত 1 minus কৰিলে এটো হৈ যাব না n minus r plus 1 into n minus r plus 1 minus 1 factorial তাৰপিছত এতিয়া এটো যেনেকৈ হৈ আছে n factorial টো যেনেকৈ হৈ আছে তেনেকৈ পাতি ললো এবাৰ তাৰপিছত ইয়াত খালি +1 -1 কেনসেল হ'ব যে সেইকাৰণে মই ইয়াত কেনসেল কৰাটো দেখাই দিলো ঠিক আছে এটা থাকি গল এইটা থাকি গল এতিয়া তাৰপিছত কি কৰিবা ইয়াৰ পৰা কি কমন লবা n factorial কমন লোৱা ইয়াৰ পৰা r -1 factorial কমন লোৱা ইয়াৰ পৰা n - r factorial কমন লোৱা থাকি যাব এটো তাৰপিছত LCM কৰা LCM কৰি পেলাই ইমানটোলৈকে পালা তাৰপিছত কি কৰিলা n factorial into n plus 1 into কৰি দিয়া r -1 factorial into n - r factorial into r into n - r plus 1 গতি কেইটা ওচৰলৈ লৈ আহা ঠিক আছে তাৰপিছত ইয়াতো কোনটো ডাঙৰ n plus 1 টো আগত পাতি দিয়া n factorial টো ইয়াত পাতা কথা এটা কাৰণে পাতিছো তোমালোকে কেনেকৈ গম পাই যাবা r - 1 factorial into r এটো ওচৰলৈ লৈ আহা এটো ওচৰলৈ লৈ আহা তাৰপিছত নিজে এৰেঞ্জ কৰা n plus 1 into ইয়াত চোৱা n factorial টোক মই এনেকৈ লিখিব পাৰিম না n plus 1 minus 1 factorial হয় না তাৰপিছত এটা বাকি কিটাও তেনেকৈ কৰি দিয়া r into r minus 1 factorial n minus r plus 1 into n minus r factorial ওচৰলৈ লৈ আহিলা ঠিক আছে তাৰপিছত এটা মোক এটা কথা কোৱা এতিয়া r plus 1 into r n plus 1 into n plus 1 minus 1 factorial এটো প্ৰায় এটো ডাইৰেক্ট এটো কি লিখিব পাৰিম n plus 1 factorial লিখিব পাৰিম না obviously পাৰিম কাৰণ চোৱা 7 into যদি 6 factorial to 7 factorial লিখিব পাৰা তে n plus 1 into n plus 1 minus 1 factorial n plus 1 factorial লিখিব পাৰিবা r into r minus 1 factorial r factorial লিখিব পাৰিবা হয় না এটা n minus r plus 1 into n minus r minus 1 টা কমি আছে না ইয়াৰ পৰা n minus r plus 1 factorial লিখিব পাৰিবা ডাইৰেক্ট হৈ গল তাৰপিছত RHS টো এনেকৈ লিখি দিলো ওলাই গল